নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো Assamese স্কুল নামৰ এই চেনেলটিলৈ মই এই লজিক কিতাপখনৰ PDF বিলাক মানে কিতাপখনৰ গোটেই এখন কিতাপ এটা PDFত ইনক্লুড কৰি দিয়াটো সম্ভৱপৰ নহয় সেইকাৰণে কৈছিলো যে চেপ্টাৰ ওয়াইজ মই PDF বিলাক দি যাম ঠিক আছে কিন্তু দুদিন তিনদিন ধৰি মই ভিডিও বনোৱা নাই আৰু হেতু কাৰণে দিব পৰা নাই চ্যাপ্টাৰ বিলাক সেই কাৰণে এইটো ভিডিওৰ ডেসক্ৰিপচনত মই দুটা চ্যাপ্টাৰৰ লিংক দি দিছো প্ৰথমটো চ্যাপ্টাৰ হল একচুয়ালি এইটো দ্বিতীয় খণ্ডৰ আমাৰ প্ৰথম খণ্ডটো অলৰেডি মই দিছোৱে এতিয়া দ্বিতীয় খণ্ডৰ ইয়াত দিছো মই আগমনৰ ভিত্তি নামৰ চ্যাপ্টাৰটো আৰু কাৰ্যকাৰণ বিধি নামৰ চ্যাপ্টাৰটো দ্বিতীয় খণ্ডৰ প্ৰথম আৰু সেকেন্ড চ্যাপ্টাৰটো ঠিক আছে আৰু তোমালোকে ডেসক্ৰিপচনত লিংকটোত গৈ পেলাই হেতু অন হ'ব ড্ৰাইভটো খোলা খাব তাতে তোমালোকে পাই যাবা তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা ঠিক আছে মানে কিছুমানৰ বুক পোৱা নাই সাকে কিছুমানে কৈ আছে যে হিহঁতৰ লগত বুক নাই সেই কাৰণে মই এই বুকৰ PDF খন দি দিছো আৰু তোমালোকক যদি এই চ্যাপ্টাৰটোৰ মানে হে লাগে বুজাই দিয়া বা লেকচাৰটো লাগে তেনেহলে তাৰেও লিংকটো মই তলত দি দিছো আৰু বেলেগ যদি বেলেগ চ্যাপ্টাৰৰ লাগে লেসন বিলাকৰ এক্সপ্লেনেশন তেনেহলে তোমালোকে মোৰ চেনেলটোত গৈ ভিডিও লিষ্টত পাই যাবা লজিকৰ কাৰণে এখন প্লেলিষ্ট বনোৱাই আছে তাতে 12ৰ ক্লাস 12ৰ গোটেইখিনি লজিকৰ চ্যাপ্টাৰ মানে গোটেইখিনি থাকিব কিন্তু এতিয়ালৈকে মই 4টা মান চ্যাপ্টাৰ হল তো হেতু চলি আছে এতিয়াও তো তাতে পাই থাকিবা ঠিক আছে এইখিনিয়ে একো বেলেগ কবলগীয়া নাই এটুত মই মানে একো এক্সপ্লেইন কৰা নাই খালি ইয়াৰে PDF দুটা থাকা বুলি কলো আৰু নেক্সট আমি এনে পঢ়ি আছিলো দ্বিতীয় খণ্ডৰে মানে দুটা চ্যাপ্টাৰ যে দিলো তাৰ থাৰ্ড নম্বৰ চ্যাপ্টাৰটো আমি এনে চলি আছে এক্সপ্লেনেশন তাৰে তৃতীয় চ্যাপ্টাৰটোৰ নাম হৈছে আগমনৰ বস্তুগত ভিত্তি কাৰণ আমাৰ আকাৰগত ভিত্তিখিনি হৈ গৈছে অলৰেডি এই কাৰণে বস্তুগত ভিত্তিটো চলি আছে আৰু হেতু শেষ হোৱাৰ পিছত আমি আৰম্ভ কৰিম প্ৰকল্প নামৰ চ্যাপ্টাৰটো ঠিক আছে প্ৰকল্পটো তৃতীয় খণ্ড হেতু আৰম্ভ কৰিম এইখিনি শেষ হোৱাৰ লগে লগে আৰু বৰ বেছি দুটামান ভিডিও হ'ব আগমনৰ বস্তুগত ভিত্তি হে তোমালোকে চাই থাকিবা আৰু ভাল লাগিলে শেয়াৰ কৰিবা ফ্ৰেন্ডছ বিলাককো জনাবা আৰু কমেন্টত জনাবা ভাল লাগিছে যদি আৰু কিবা যদি হেল্প লাগে দেন মই ট্ৰাই কৰিম হেল্প কৰিবলৈ বাই বাই গুড নাইট